Hello guys, welcome to our YouTube channel Kishore and Mridu's blog. Today I am here. Gandhi Mandap. Today is 1st January. So, I am here. I am here. Guwahati is here. So, I am here. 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 Gandhi Mandap. So, I am here. So, evening. So, I am here. So, I am here. So, I am here. I am here. I আৰু আপোনাক সকলোকে নববৰ্ষৰ শুভেচ্ছা জনালো 2023 হ'ব ইংৰাজী বৰ্ষ সো আগলে ভিডিওটো চাই থাকক এইটো হল মেইন গেটটো আপোনাৰ ইয়াতে কালী মন্দিৰ এটা আছে তাতে হনুমান মন্দিৰ বনাব বুলি তাতে প্ৰস্তাৱ মনা আছে সো গেটৰ বাহিৰৰ লোকেচনটো এখিনি বহুত মানুহ আহিছে আজি বলক এতিয়া টিকেট কাটিব যাওঁ ইয়াতে আপোনাৰ এজন 50 টা কৰি লয় গুটি লোকেশনটো আপোনাক দেখাই আছো এইখন পটাহন ওয়া বহুত ধুনিয়া লাগিছে হোল ইন্ডিয়াৰ ভিতৰত এখন তৃতীয় সর্বোচ্চ পটকা হয় সাক ইমান ওপৰলৈ চাও মানে দিগিত বিখাই যাব ইমান ওপৰলৈ চাব পাৰি ইমান ডাঙৰ কোনো বিষয় ইয়াতে লিখা আছে মাননীয় প্রাক্তন মুখ্যমন্ত্রী শ্রী হবনন্দ হলুয়ান তেখেতে এখন আপোনাৰ 2 অক্টোবৰ 2018ত এখন মুকলি কৰিছিলে এখনৰ হাইটটো হল আপোনাৰ 97.4 মিটাৰ হেইট অফ দ্য ফ্লগ ফ্লেগ মাষ্ট ফ্ৰম এভারেজ আপোনাৰ 218.94 মিটাৰ আৰু আপোনাৰ যেটো ষ্টিল গ্ৰেডৰ হয় আৰু সাইজ অফ দ্য ফ্লেগ ইজ 120x80 ft ঠিক আছে আৰু গোটেই ডিটেইল ইয়াতে লিখা আছে আপোনাৰ টাটা কনসাল্টিং ইঞ্জিনিয়াৰ লিমিটেড এখন বনাইছে আৰু কনষ্ট্ৰাক্টৰ আপোনাৰ বাজাজ ইলেক্ট্ৰিকেল লিমিটেড এইটোতে ঘৰ আছে এইটো দৰজাখন বন্ধ আছে ইপিনে যাব নিদিয়ে এতিয়া আৰু এইটো গান্ধী মহাত্মা গান্ধীৰ মূৰ্তি এইটো আৰু ফ্লেগখন ইয়াতে আছে এইখন ওপৰলৈকে এইটো আৰু ইপিনে আছে মঞ্চখন এইখন মঞ্চখন বহুত মানুহ বহি আছে ইয়াতে বহুত ধুনীয়া লাইটিং কৰিছে এতিয়া মই সাইডে সাইডে গৈ দেখাম এইবিলাক আৰু ইয়াৰ পৰা এটা ধুনীয়া গুৱাহাটীৰ ভিউ এটা পায় সেইটোও দেখাম আপোনালোকক ইয়াৰ পৰা গুৱাহাটীৰ বহুত ধুনীয়া নজাৰা এটা দেখিবলৈ পোৱা যায় চ' দিৱালী টাইমত আকৌ বহুত ধুনীয়া লাগিব সেইপিনেও এটা গেট আছে বহুত ডাঙৰ বিল্ডিংটো ব্লক পেচাব পৰি আহোঁ কেনেকুৱা পায়খানা আমি তলৰখিনি নামি যাম কি আছে চাওঁগৈ ইয়াতে সৰু টি ষ্টল এটা আছে ই কি পাই পাই ইয়াতে পকোড়া কিমান কৰি ল'লা 20 টকাৰ পকৰি আচ্ছা আৰু 10 টকাৰ চাহ লাল চাহ এক কাপত 10 টকা এইটো চাইডে বন্ধ কৰি দিছে কিন্তু তথাপি গৈ আছো আৰু পাৰ্মিশ্যন লৈছো বাৰু
পটককে গৈ পেলাই ভিডিও এটা করে আহিম মানে কি আছে দেখাব মন আছে মানে লাইট বন্ধ হয়ে যাব আর অল্প পিছত এইটো কারণে এইটো বন্ধ করে দিছে বলক পটককে গৈ দেখা হ ইপিনে ভিউ পয়েন্ট আর ফুট ব্রিজ আছে বলে কৈছে ওয়াও দেখিছেনে রাইস বহুত বান্দর আছে দেই বাঘ চাঘ নোলালে হল আর পাহাড়িয়া ঠাইনে ঠান্ডাও লাগিছে কপি আছে একদম পুরা ভাই এখনো করিবা বহুত ধরনের গছও পাওয়া যায় মানে ইয়াতে এইবিলাক গোটেই বান্দরবিলাক ইয়াতে আছে কেসিয়া চেমা হাই একো নকৰিবি দেই জঙ্গল গোটেই জঙ্গল একো নাই তেনেকুৱা সেইখিনি আৰু ইয়াৰ পৰা আপুনি এখন দেখাব পাৰে এইখন ফুটব্ৰিজ সেয়াই আৰু যাওঁ সোনকালে ইয়াৰ পৰা লাইট বন্ধ হ'ব আৰু কিবা প্ৰগ্ৰেম হ'ব আজি 1 জানুৱাৰীৰ কাৰণে চ' প্ৰগ্ৰেমখিনিও দেখাম প্ৰায় 5:30 বজাৰ পৰা ইয়াতে প্ৰগ্ৰেম ষ্টাৰ্ট হ'ল এইটো মানে আপোনাৰ অসমৰ একদম প্ৰাচীন অসমৰ যিটো ইতিহাস তেতিয়াৰ পৰা একদম স্বাধীন হোৱা অসমলৈকে গোটেই কাহিনীটো ইয়াতে গোটেইখিনি বৰ্ণনা কৰা হৈছে এফালৰ পৰা ধুনীয়াকৈ বৰ্ণনা কৰিছে গোটেই ক্লিপখিনি দেখাব নোৱাৰোঁ কাৰণ পাৰ্মিশ্যন নাই চ' মই তেওঁলোকৰ পৰা কেৱল পাৰ্মিশ্যন এটা লৈছোঁ যে মানে সৰু সৰু ক্লিপ ল'ব পাৰিম তো আপোনালোকক সৰু সৰু কিছুমান ক্লিপ দেখাইছোঁ এফালৰ পৰা চাই যাব ইমান ধুনীয়া লাগিছে বহুত ধুনীয়াকৈ কালাৰফুল প্ৰজেক্টৰেদি ইয়াতে দেখাইছে মই প্ৰজেক্টৰটো আপোনালোকক দেখাই দি আছোঁ হৰিৰাম দিৱান আৰু পিয়ালি ফুকনে শামিল কিয়া গয়া তো ৰাণা ৰাম চৌধুৰী কি অধ্যক্ষ এইটো হ'ল প্ৰজেক্টৰটো চক ইমান ডাঙৰ প্ৰজেক্টৰ বিদেশী সাম্ৰাজ্য কা পতন কৰ সকতে হে উমৰ পৰতে থে মৰিয়ানি হতে হুৱে ডিব্ৰুগড় পহঁচে আৰু বহাঁ সে ব্ৰহ্মপুত্ৰ কি তো তুম অভি লৌট সকতি হো বহুত ভাল লাগিলে চ' আমি শ্ব'টো চালোঁ কেনেকুৱা লাগিছে কোৱা আৰু মানে অসমৰ মানে পুৰা প্ৰাগ জ্যোতিষ যিটো আছিলে অসমৰ পুৰণি নেম তো তেতিয়াৰ পৰা কাহিনীটো গোটেইখিনি কৈছে চ' ইয়াতে আমি এতিয়া মন্দিৰো আছে মন্দিৰত নাযাওঁ এতিয়া যিয়ে কি নহওক আমাৰ ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো দবাই দিব কিয়নো আমি সদায় এনেকুৱা ধৰণৰ ভিডিঅ' দি থাকোঁ শেষত নৱবৰ্ষৰ বাবে সকলোকে আকৌ এবাৰ শুভেচ্ছা জনালোঁ সকলোৰে জীৱন আনন্দময় হওক সুখী হওক তাকেই কামনা কৰোঁ।